নমস্কাৰ, মোৰ নাম বিকি ৰাভা আৰু মই শ্বহীদ নগৰী ঢেকিয়াজুলিৰ পৰা আহিছোঁ। থেংক ইউ। মই বিকম লাষ্ট ছেম এবাৰ। নমস্কাৰ, মোৰ নাম শ্ৰী ৰীণা ৰায়, মই জাগীৰোডৰ পৰা আহিছোঁ, মই এগৰাকী ছাত্ৰী। হেল্ল' এভৰিৱান, আই এম প্ৰকাশ দাস, আই এম ফ্ৰম গুৱাহাটী নাৰংগী। মাই হবিছ আৰ আই লাভ প্লেয়িং ফুটবল, ডেন্সিং এণ্ড লিছনিং মিউজিক। থেংক ইউ। নমস্কাৰ, মোৰ নাম মেহেৰ ৰাইন, মই ঢেকিয়াজুলিৰ পৰা আহিছোঁ, মই এজনী দশম শ্ৰেণীৰ ছাত্ৰী। ধন্যবাদ। হেল্ল', মাই নেম ইজ লোহিত হাজৰিকা এণ্ড আই এম কামিং ফ্ৰম বগাজান ডিষ্ট্ৰিক্ট কাৰ্বি আংলং এণ্ড আই ষ্টাডি ইন বিকম থাৰ্ড ছেম সৰ্বতাৰ কলেজ। হেল্ল', মাই ছেল্ফ কুবালি কলিতা, পাৰ্চুইং বি এল এল বি ফ্ৰম এনি অফ ল কলেজ, আই এম ফ্ৰম মিৰ্জা। মাই নেম ইজ সতীশ কানু এণ্ড পাৰ্চুইং মাছ কমিউনিকেশ্যন ফ্ৰম ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি গুৱাহাটী এণ্ড আই এম ফ্ৰম গুৱাহাটী এণ্ড আই এম 21 ইয়াৰ্ছ অল্ড। গুড আফটাৰনুন এভৰিৱান, আই এম প্ৰিয়া দেৱ ফ্ৰম শিলচৰ আছাম। কাৰেণ্টলি আই এম পাৰ্চুইং মাই ডিগ্ৰী ইন ইংলিছ অনাৰ্ছ এণ্ড মাছ কম। আই এম অলছ' এ কণ্টেষ্টেণ্ট অফ মিষ্টাৰ এণ্ড মিছ মনাৰ্ক 2019। থেংক ইউ। হেল্ল', মাই ছেল্ফ কেঞ্জলি ডেকা ফ্ৰম মঙলদৈ। I am BSc 5th semester student and with that I am doing bodybuilding shows. Namaskar, mor naam Sri Nilpal Phukan aru ma business side pura aisu. Dhanyabad. Hello, my name is Nikita Sharma. I am from Tejpur. I am pursuing my graduation in the stream of arts from Tejpur College. Thank you. Namaskar, mor naam Inaur Rahman. Moi Dhekiajuli pura aisu aru moi class 10 ot porhi. Namaskar, moi Supriya Brahma. Moi Dhemaji pura aisu. Moi ta class 11 ot porhi ase. Dhanyabad. নমস্কাৰ, মোৰ নাম আকাশ বৰ্মন, মই গুৱাহাটীৰে হয়। মোৰ হবি হ'ল ফেশ্বনৰ মডেলিং আৰু ডেন্সিং। নমস্কাৰ, মোৰ নাম ডিম্পল শইকীয়া, মোৰ ঘৰ লখিমপুৰত, মই নৰ্থ লখিমপুৰ মহাবিদ্যালয়ৰ তৃতীয় ষাণমাসিকৰ ছাত্ৰী। নমস্কাৰ, মোৰ নাম কুলদীপ সিং, মই ডুডনৈৰ পৰা আহিছোঁ। মই বৰ্তমান আৰ্টৰ হিচাপে জড়িত আছোঁ আৰ্টত। হেল্ল', মাই নেম ইজ প্ৰেমা মেৰি কছাৰী এণ্ড আই এম ফ্ৰম ওদালগুৰি এণ্ড আই এম ষ্টাডিং ইন এইচ এছ ফাৰ্ষ্ট ইয়াৰ, আই এম এ ষ্টুডেণ্ট। থেংক ইউ। Hello, my name is Vijaya Bismatari. I am from Baksa, situated in Assam. Now currently pursuing BSc 3rd semester. Namaskar, mon naam Anjali Bismatari. Mon Gwalpara pra anasu. Mon hobby modeling kori moi bhal pao. Thank you. Hello, my name is Pooja Kaur. I am from Margarita, Assam. My hobbies are dancing, acting and modeling. Thank you. নমস্কাৰ, মোৰ নাম শ্ৰী নিকিতা দাস, মই ৰৌতাৰ পৰা আহিছোঁ। মোৰ অভিৰুচি হ'ল নৃত্য আৰু মডেলিং। মই এগৰাকী কলেজীয়া ছাত্ৰী। Zumba is not a dance, it's a fitness workout, okay?